এয়া এনএসসিএনৰ প্ৰতিষ্ঠাপক সেনাপ্ৰধান তথা এনএসসিএন আইএমৰ উপাধ্যক্ষ জেনেৰেল খুলে কন্যাকৰ নশ্বৰ দেহ। 12 ডিচেম্বৰত নতুন দিল্লীত শেষ নিশ্বাস ত্যাগ কৰা 90 ঊৰ্ধৰ খুলে নশ্বৰ দেহ শুকুৰবাৰে বিশেষ বিমানেৰে অনা হয় ডিমাপুৰলৈ। ডিমাপুৰত শুকুৰবাৰে এগ্ৰি এক্সপ' ফিল্ডত ৰাজহুৱাভাৱে জেনেৰেল খুলেক জনোৱা হয় শ্ৰদ্ধা। ইয়াৰ পিছত এয়া শনিবাৰৰ দৃশ্য। এনএসসিএন আইএমৰ মুখ্য কাৰ্যালয় কেম্প হেব্ৰুনত নাগা আৰ্মীয়ে এনেদৰে জনায় শেষ শ্ৰদ্ধা। জেনেৰেল খুলেলৈ শেষ শ্ৰদ্ধা নাগা আৰ্মীৰ, যাৰ নেতৃত্বত সবল হৈ উঠিছিল সেইজনলৈ শেষ শ্ৰদ্ধা নাগা আৰ্মীৰ। শূন্যলৈ গুলী নিক্ষেপেৰে জনালে শ্ৰদ্ধা, এয়া সশস্ত্ৰ নাগা আৰ্মীৰ সামৰিক শ্ৰদ্ধা। নাগা আৰ্মীৰ এই সামৰিক শ্ৰদ্ধা নিবেদনৰ সময়ত সমবেত সকলো আছিল মৌন। এনেকৈ শনিবাৰে জেনেৰেল খুলে শেষ শ্ৰদ্ধা জনোৱা হয় কেম্প হেব্ৰুনত। ইয়াৰ পিছতেই খুলেৰ নশ্বৰ দেহ নিয়া হয় মন জিলাৰ টবু বস্তিলৈ, য'ত সম্পন্ন হ'ব জেনেৰেলৰ শেষকৃত্য। কেম্প হেব্ৰুনৰ পৰা কেমেৰা পাৰ্চন হিতেশ ডেকাৰ সৈতে বিজু কুমাৰ ডেকা, নিউজ 18 অসম।